হাই গাইস, কুসুমুল্লা স্যার এটা অসমীয়া গীত মই আপলোড কৰি আছোঁ, আপোনালোকে চাই থাকিব, কিবা বেয়া হ'লে কমেণ্টত জনাই দিব, তো বলক এটা চাই লওক আপোনালোকে। প্ৰথমতে সকলোকে বিহু উলহ আৰু সেৱা জনাইছো, ইমান ধুনীয়াকে সহযোগ কৰিছে, সহযোগ কৰিবনে? বিহু গালে গাব লাগিব, কিন্তু গাব নাই, ঠিক আছে। ইমান ধুনীয়াকৈ সহযোগ কৰাটো ইমান ইজি কথা নহয়, আপোনালোকে ইমান ধুনীয়াকৈ সহযোগ কৰি যায়। এবাৰ জোৰকৈ হাত চাপ এটা দিয়কচোন জিলা চাৰ, নাই আকৌ এবাৰ ভালকৈ সকলে সহযোগ কৰিব, সকলে সহযোগ কৰিব।
Thank you.